লাভ জেহাদৰ আজমলকো মই আজমল বুলি ধৰো, বড়ো চুৰকো আজমল বুলি ধৰো। খালেকে ভুল বুজি আছে, এইটো আজমলৰ লগত একো নাই, এইটো একোৱে নাই। এইটো কেতিয়াবা খং উঠিলে ভৰাই দিলো, আকৌ কৰ্টে ওলাই দিব, আকৌ ভৰিলো, কিন্তু কি কৰিম? এইটো আজমল আৰু কেইদিন এক্সপায়াৰী ডেট আছে? এটা আজমলক লৈ কি হব? তেওঁৰ বয়স 70 বছৰ হৈ আছে, এইটো আজমলৰ লগত আমাৰ কি সমস্যা আছে? এতিয়াতো গোটেইবিলাকে আঁঠুৱাৰ তলৰ মহ হৈ আছে, ক'ৰবাত হুলস্থুল আছে নেকি? আৰু থাকিলে যিটো কৰিব লাগেতো মই স্পটত কৰিয়ে দিওঁ। প্ৰথম অসমত অসমীয়া ভাষা নহয় বুলি প্ৰথম কোৱা মানুহজনে খালে। নিয়ন্ত্ৰণেতো আছে, এতিয়া আজমলৰ কি বাহাদুৰী আছে অসমত? আজমল মানে মই সেই আজমলটোক নুবুজাওঁ, মই আজমল পাৰ্টিটোক বুজাওঁ য'ত খালেকো আছে। ইয়াতকৈ ঠাণ্ডা কৰি কেতিয়া ৰাখি থোৱা হৈছে? গোটেই পাৰ্টি ঠাণ্ডা হৈ গ'ল, কিবা গণ্ডগোল আছে নেকি অসমত? মই আজমল মানে সেই আজমলটোক মই নুবুজাওঁ, এইটো আৰু এবাৰ বুজি লওক। এটা আজমলক লৈ কি হ'ব? তেওঁৰ বয়স 70 বছৰ হৈ আছে, এইটো আজমলৰ লগত আমাৰ কি সমস্যা আছে? লাভ জেহাদৰ আজমলকো মই আজমল বুলি ধৰো, বড়ো চুৰকো আজমল বুলি ধৰো, মাটি লেন জেহাদকো আজমল বুলি ধৰো, হাৰ জেহাদকো আজমল বুলি ধৰো। গতিকে আজমলটো মোৰ কাৰণে এজন প্ৰতীক, সি ব্যক্তি নহয়। সেই আজমলৰ ভিতৰত অসমীয়া ভাষাক পেংলাই কৰা খালেকো আছে, আৰু এই আজমলবিলাক আৰু এবছৰত যিমান ঠাণ্ডা হৈ আছে, অসমত কেতিয়া আগত ঠাণ্ডা হৈ আছিল? এতিয়াতো গোটেইবিলাকে আঁঠুৱাৰ তলৰ মহ হৈ আছে, ক'ৰবাত হুলস্থুল আছে নেকি? আৰু থাকিলে যিটো কৰিব লাগেতো মই স্পটত কৰিয়ে দিওঁ। আরে ভাই, এইটো আজমলক লৈ মই কি খেলিম কওকচোন? এইটো আজমলক লৈ মোৰ কি প্ৰবলেম আছে? যিকেইটা আজমলক মই কন্ট্ৰল কৰিব লাগে কৰি আছো নে নাই? আপোনালোকে দেখোন লিখি থাকে যে অমুক মৰিলে, তমুক মৰিলে, তমুক পংগু হল, তমুকক ধৰিলে, তমুক এৰেষ্ট হল, আপোনালোকে দেখোন নিউজ কৰি থাকে। মোৰ কাৰণে আজমল এটা নহয়তো, মোৰ কাৰণে বহুত আজমল আছে অসমত, আৰু মই চব আজমলক ঠাণ্ডা কৰি কণ্ট্ৰল কৰি ইয়াতকৈ আৰু পিটিকিবলগীয়া একো নাই। আৰু পিটিকি মিটিকি শেষ কৰিয়ে থৈছো, আৰু কি কৰিব লাগে কওক? ক'তো জাগাই নাই দেখোন। অসমত এনেকুৱা চৰকাৰ নাছিলেই আগতে, যিমান পিটিকি মিটিকি শেষ কৰিব লাগে মইতো চবেই কৰি থৈ দিছো। এতিয়া এটা লাভ জেহাদ কৰিলে হাজাৰবাৰ চিন্তা কৰে, এবাৰ কিবা এটা অসমীয়া মানুহৰ ওপৰত বেয়া কথা চিন্তা কৰোঁতে হাজাৰবাৰ চিন্তা কৰে। এতিয়া ফেচবুক ছ'চিয়েল মিডিয়াত লিখি থকাৰ বাদেতো এইবিলাকৰ কোনো কাম নাই। গতিকে ইয়াতকৈ আৰু মই আঁঠুৱাৰ তলৰ মই কি কৰিম? কিন্তু এইটো আজমলকটো মোৰ দয়া উপজে, ইয়াৰ লগত কি কথা আছে? এইটো এটা ব্যক্তি হয়, ব্যক্তিক আৰু কি আছে? ব্যক্তিৰ লগত লাগিলে অসমৰ মানুহৰ সমস্যা সমাধান হ'ব নেকি? অসমৰ গোটেইবোৰ ছোৱালী কি এই আজমলে লৈ গৈ আছে নেকি? অসমৰ মাটিবোৰ কি এই আজমলে দখল কৰি আছে নেকি? গতিকে খালেকে ভুল বুজি আছে, এইটো আজমলৰ লগত একো নাই, এইটোতো একোৱে নাই। এইটো কেতিয়াবা খং উঠিলে ভৰাই দিলো, আকৌ কৰ্টে ওলাই দিব, আকৌ ভৰিলো, কিন্তু কি কৰিম? এইটো আজমল আৰু কেইদিন এক্সপায়াৰী ডেট আছে? কিন্তু আমাৰ শত্ৰুটো এই আজমল নহয়, অসমৰ চুকে কোণাত থকা অগণন আজমলবিলাকহে আমাৰ শত্ৰু। আজমলটো এটা ৰূপক অৰ্থত আমি ব্যৱহাৰ কৰোঁ। এই বিষয়ে মই বহুতবাৰ আপোনালোকক ক্লাৰিফিকেশ্যন দিছোঁ যে এই আজমলটোৰ লগত একো নাই, এই আজমল এজন ব্যক্তি। আমি আজমল বুলি কওঁতে যেনেকৈ তাতে মই কৈ আছো ঔৰংজেব, বাবৰ, কাবাকটো বুজাই আছো না। গতিকে ইয়াতো আজমল বুলি ক'লে আমি কাবাক বুজাওঁ, এজন মানুহৰ লগততো ইয়াৰ কোনো কথা নাই। ইয়াৰ ভিতৰত কিজানি খালেকো পৰে, প্ৰথম অসমীয়া ভাষাটো আমাৰ নহয় বুলি তেওঁ এইটো চেঞ্চাছত কৈছিলে, গতিকে এইটো আজমলৰ কেটেগৰীত খালেকো পৰে। আৰু অহাবাৰ চাব খালেকে ক'ব যে অসমীয়া ভাষা আমাৰ ভাষা, আৰু অনুৰোধ কৰি নহয়, মই এবাৰে ক'ম চবে অসমীয়া লিখিব দেই, চবে লিখি দিব, খালেকেও বদলাব নোৱাৰে। গতিকে তেনেকুৱা দম থকা চি এম লাগিব না, গতিকে সেইটোৱে ছিষ্টেমত চলিব লাগে। সেইকাৰণে এইবিলাক আৰু প্ৰথম অসমত অসমীয়া ভাষা নহয় বুলি প্ৰথম কোৱা মানুহজনে খালেক। গতিকে খালেকৰ ওপৰত মই কমপ্লেইন দি কিবা ষ্টেটমেণ্ট দি কি লাভ হ'ব? খালেকক কেনেকৈ কণ্ট্ৰল কৰিব লাগে সময়ৰ তাবিজটো মই দি দিম না। এবাৰ নিজে নিজে লিখি দিব যে অসমীয়া ভাষাটো মোৰ হয় বুলি।